হেল্ল' ফ্ৰেণ্ডছ, যদি আপুনিও ভূতীয়া ফিল্ম অৰ্থাৎ হৰৰ মুভিবোৰ চাই ভাল পায় তেতিয়াহ'লে আপুনি এড আৰু লৰনৰ বিষয়ে নিশ্চয় গম পাব, কিয়নো এই দুজন হ'ল বিশ্ববিখ্যাত ভূতীয়া কেচসমূহৰ ওপৰত ৰিচাৰ্জ কৰোতা। এই দম্পতিটোৱে সাধাৰণতে কিছুমান ভূতীয়া কেচৰ ওপৰত ৰিচাৰ্জ কৰিছিল আৰু এই লোক দুজনৰ ৰিচাৰ্জৰ ওপৰতে বিশ্ববিখ্যাত কিছুমান হৰৰ মুভি যেনে এনাবল, কনজুৰিয়াছ নামৰ আদি ফিল্মবোৰ ওলাইছিল। কোৱা হয় যে তেওঁলোকে 10,000তকৈও অধিক পেৰানবল কেচেছ অৰ্থাৎ ভৌতিক যিবোৰ কেচেছ আছে সেইবোৰ ছল্ভ কৰিছিল আৰু সেইবাবে এই ৰিচাৰ্জসমূহৰ ফলত তেওঁলোকে বহুতো ভৌতিক তথা অভিশপ্ত বস্তু পায় যিবোৰ পিছলৈ তেওঁলোকে নিজৰ ঘৰৰ তলত লুকাই ৰাখে, কিয়নো এইবোৰ মানুহৰ ওচৰলৈ গ'লে মানুহৰ ক্ষতি হল হয়। কিন্তু তেওঁলোকৰ মৃত্যুৰ পিছত মানুহে এইবোৰ বিচাৰি পায়। তেওঁলোকে লিখি থৈ গৈছিল যে ইয়াৰে যিবোৰ বস্তু আছে সেই গোটেইখিনি বস্তু অভিশপ্ত আৰু সেইবোৰৰ ওপৰত কোনো ধৰণৰ ধেমালি যাতে কোনেও নকৰে আৰু সেইবাবে পিছলৈ এইখিনি বস্তু সুৰক্ষিত কৰি ৰাখিবলৈ তথা মানুহৰ পৰা দূৰত ৰাখিবলৈ এখন মিউজিয়াম খোলা হয় আৰু সেইখিনি বস্তু মিউজিয়ামতে ৰখা হয়। মিউজিয়ামত সুৰক্ষাৰ বাবে এটা চিহ্ন দিয়া হয় আৰু সেইটোৰে বুজোৱা হয় যে এইখিনি বস্তু যাতে কোনেও চুব নোৱাৰে আৰু যদি আপুনি সেইখিনি বস্তু চুই দিয়ে তেতিয়াহ'লে আপোনাৰ অৱস্থা বহুতো বেয়া হ'ব পাৰে। তেন্তে বলক আজি এই অক্টেল মিউজিয়ামৰ কিছুমান অদ্ভুত ধৰণৰ বস্তুৰ বিষয়ে আলোচনা কৰোঁ। তেন্তে বন্ধুসকল, মই সুহেব আৰু আপুনি চাই আছে জানো হওক ইউটিউব চেনেল ভিডিঅ'টি শেষলৈ চাব, লগতে চেনেলটি ছাবস্ক্রাইব কৰিব নাপাহৰিব। নাম্বাৰ 5, ভেম্পায়াৰ কফিন। ভেম্পায়াৰৰ বিষয়ে আপোনালোকে সকলোৱে গম পায়। কোৱা হয় যে ভেম্পায়াৰবোৰে মানুহৰ তেজ খাই বহুত ভাল পায় আৰু ঠিক সেইদৰে এটা সময়ত এজন ভেম্পায়াৰ আছিল যিজন ভেম্পায়াৰে দিনত শুইছিল আৰু ৰাতি চিকাৰ কৰিবলৈ ওলাইছিল আৰু যেতিয়া মানুহে সেই ভেম্পায়াৰজনৰ কথা গম পায় তেতিয়া এড আৰু লৰেন এই দুজন ইনভেষ্টিগেটৰৰ ওচৰলৈ তেওঁৰ কথা আহি কয়, যাৰ ফলত পিছলৈ যেতিয়া সেই ভেম্পায়াৰজনৰ মৃত্যু হয় এই কফিনখনতে ৰখা হয় আৰু কোৱা হয় যে এতিয়াও সেই কফিনটোৰ ভিতৰত এই ভেম্পায়াৰজন আছে, কিন্তু ভেম্পায়াৰজন জীৱিত অৱস্থাত নাই বৰঞ্চ মৃত অৱস্থাতে আছে। নাম্বাৰ 4, শার্কেন হেডস। এই মূৰৰ কঙ্কালবোৰ আপোনালোকে ভালদৰে চাওকচোন আপুনি কি ভাবি আছে, তেতিয়াহ'লে কৈ দিওঁ যে এই মূৰৰ কঙ্কালকেইটা আচল মানুহৰে। আফ্ৰিকাত প্ৰাচীন কালত যুদ্ধত যিবোৰ মানুহ পৰাজয় হৈছিল তেওঁলোকৰ মূৰ কাটি ৰখা হৈছিল আৰু সেই মূৰৰ কঙ্কালবোৰে হ'ল এইবোৰ আৰু কোৱা হয় যে পিছলৈ যুদ্ধত বিৰোধী দলক ভয় খুৱাবলৈ তেওঁলোকে এই মূৰবোৰ দেখুৱাইছিল। পিছলৈ সেই ভৌতিক মূৰবোৰ এই মিউজিয়ামলৈ অনা হয় আৰু এইটো কথাও ওলাইছে যে মিউজিয়ামত যেতিয়া এই শার্কেন হেডছকেইটা দেখা পোৱা যায় তেতিয়া কোৱা হয় যে সেই শার্কেন হেডছকেইটাই এটাৰ লগত আনটোৱে লাহেকে কথা পাতে। নাম্বাৰ 3, ছেটানিক আইডল। এইটো পুতলা দেখিবলৈ সাধাৰণ, কিন্তু আপোনালোকে ভালদৰে দেখিলে গম পাব যে অলপ হলেও এই পুতলাটো দেখিবলৈ ভয়ংকৰ। কিন্তু কৈ দিওঁ অকল দেখিবলৈ নহয় বৰঞ্চ এই পুতলাটো আচলতে ভয়ংকৰ। কোৱা হয় যে এই পুতলাটোক চৈতানসকলে পূজা কৰিছিল অৰ্থাৎ চৈতানসকলৰ ভগৱান এই পুতলাটোৰ ভিতৰতে বাস কৰে। ইয়াৰোপৰি এইদৰে লৰনে নিজৰ কিতাপখন লিখি থৈ গৈছে যে যদি আপুনি এই পুতলাটো চকুলৈ চাই তেতিয়াহ'লে আপুনিও দেখা হ'ব যে এই পুতলাটোৰ ভিতৰত এটা চৈতানে বাস কৰি আছে। নাম্বাৰ 2, কনজুৰিং মিৰৰ। আশা কৰোঁ বন্ধুসকল আপোনালোকে এই ধাপোনখনৰ কথা আগতেও শুনা পাইছে। আচলতে এই ধাপোনখনৰ বৃহত্ব হ'ল যে এই ধাপোনখন এসময়ত মানুহে বেয়া আত্মাবোৰক আমাৰ পৃথিৱীলৈ আনিবলৈ ধাপোনখন ব্যৱহাৰ কৰিছিল আৰু লাহে লাহে সেই বেয়া আত্মাবোৰক মানুহে বেয়াকৈ ব্যৱহাৰ কৰিবলৈ ল'লে, যাৰ ফলত এই বেয়া আত্মাবোৰ লাহে লাহে এই ধাপোনখনৰে আহিবলৈ ধৰে। কিন্তু পিছলৈ ধাপোনখন বন্দী কৰা হয়, কিন্তু সেইবোৰ কেনেকৈ কৰা হয় সেইটো কোনেও গম নাপায় আৰু কোৱা হয় যে এতিয়াও সেই ধাপোনখনৰ ভিতৰত বহুতো বেয়া আত্মা লুকাই আছে যিবোৰ বাহিৰলৈ ওলাই আহিবলৈ অপেক্ষা কৰি আছে। নাম্বাৰ 1, এনাবেল ডল। বন্ধুসকল, এনাবেল ডল এই পুতলাটোৰ ওপৰত বহুতো ফিল্ম আপোনালোকে নিশ্চয় চাইছে। ইয়াৰোপৰি বৰ্তমান সময়তো এই এনাবেল ডলৰ ওপৰত বহুতো ধৰণৰ ফিল্ম ওলাইও আছে। কিন্তু কৈ দিওঁ যে এই এনাবেল ডলটোৱে হ'ল বিশ্বৰ অন্যতম অভিশপ্ত বস্তু যিটোৰ অভিশাপ সকলো মানুহে গম পায় আৰু সেইবাবে মিউজিয়ামত সোমোৱাৰ আগতে বিশেষকৈ এই পুতলাটোৰ পৰা সাৱধান কৰি দিয়া হয়, কিয়নো এই পুতলাটো আপুনি চুলেই আপোনাৰ মৃত্যু খাটাং আৰু সেইবাবে এই পুতলাটো এখন ধাপোনৰ ভিতৰত সজাই ৰখা হৈছে যাতে সেই পুতলাটো কোনেও চুব নোৱাৰে। তথাপিও মিউজিয়ামলৈ যোৱা এজন সৰু ল'ৰাই সেই পুতলাটোক জোকাই দিছিল, যাৰ ফলত পিছদিনাই তেওঁৰ কাৰ এক্সিডেণ্টত মৃত্যু হয় আৰু ইয়াৰোপৰি এই পুতলাটোৰ লগত বহুতো অভিশপ্ত ঘটনা জড়িত আছে যিবোৰৰ বিষয়ে মই আগৰ ভিডিঅ'ত নিশ্চয় উল্লেখ কৰিম। তেন্তে বন্ধুসকল, আশা কৰোঁ আজিৰ এই ভিডিঅ'টি নিশ্চয় ভাল লাগিল আৰু ইয়াৰোপৰি এইটো মোৰ প্ৰথমটি ফেচ কেম ভিডিঅ' য'ত মই আপোনালোকৰ সন্মুখত আহিছোঁ আৰু সেইবাবে মই নিশ্চয় গম পাওঁ যে আজিৰ মোৰ এই ভিডিঅ'টিত বহুতো ভুল ভ্ৰান্তি হৈছে আৰু তাৰ বাবে মই আপোনালোকৰ ওচৰত বহুতো ক্ষমা বিচাৰিলোঁ। তেন্তে বন্ধুসকল, ভিডিঅ'টি ভাল লাগিলে নিশ্চয় লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এনেকুৱা ধৰণৰ আমোদজনক ধৰণৰ ৰহস্যময় ভিডিঅ' আগলৈ চাবলৈ নিশ্চয় চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে ঘণ্টাটো দবাব নাপাহৰিব। তেন্তে আজিৰ বেমাৰখিনিয়ে লগ ধৰিম নেক্সট ভিডিঅ'ত। ধন্যবাদ। জয় অসম, জয় ভাৰত।